পিছদিনা শিৱৰাতি আছিলে, মই ভাবিছিলোঁ যে যিদিনা বুলিলে তেওঁ শিৱৰাতি নহয় তাৰ আগদিনাই তেওঁ ভাং খালে নেকি বুলি মই এই কথাটো আগতে এবাৰ কৈছোঁ। ডিব্ৰুগড়ৰ নিচিনা এটা সমষ্টি আৰু আজিৰ ডেটত ভাৰতীয় জনতা পাৰ্টিৰ যিটো প্ৰাসংগিকতা, মই ভাবিছোঁ আমাৰ ভূপেন বৰা ডাঙৰীয়াই ভাং খাই নাথাকিলে এনেকুৱা ধৰণৰ কথা ক'ব নোৱাৰে। কাৰণ আজিৰ ডেটত ডিব্ৰুগড়ত অতি কমেও, মই আপোনাক কৈছোঁ যে 3.5 লাখৰ পৰা 4 লাখ ভোটত ডিব্ৰুগড় সমষ্টিটোত ভাৰতীয় জনতা পাৰ্টিৰ কেণ্ডিডেটজন জিকি আহিব, আৰু তাৰ পৰিপ্ৰেক্ষিতত গোটেই বেছটো নোহোৱাকৈ তেখেতে ডিব্ৰুগড় সমষ্টিটো জিকিব বুলি কোৱাৰ কাৰণে অইনে কিমান আচৰিত হৈছে ক'ব নোৱাৰোঁ, কিন্তু মই এইটো কথাত সাংঘাতিক ধৰণে আচৰিত হৈছোঁ। আৰু সেইকাৰণে মই ভূপেন বৰা ডাঙৰীয়াই পলিটিকেলি ডিৰেল হৈছে বুলি ক'ব খুজিছোঁ।